নমস্কাৰ মৃগল, কি খবৰ? হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল যশপুৰ ফান আছাম। আৰু এতিয়া আমি আছোঁ যোৰহাট ষ্টেডিয়ামত। এটা মিট আপ আছিলে আজি, আৰু এই মিট আপটোত অসমৰ ডেকা ফৰকি আছাম তেনেকৈ কেইটামান চেনেল আছে। চ' মই আপোনালোকৰ এটাকে চব দেখাই যাম। এয়া আছাম প্ৰকাশ গৈ আপোনাৰ ব্লগিং কৰি আছে। Walking alone, the streets are empty. The only thing I can see is my own silhouette. I'm getting stronger, step by step. The clock is ticking, but there's no time for me. I've been flying from town to town, from London to Taiwan. I've been all around the globe, trying to protect your soul. নমস্কাৰ মৃগল, কি খবৰ? এইটো মোৰ চেনেল নহয়, এইটো এখেতৰ চেনেল হয়, এখেত ব্লগাৰ চেনেল হয়। আৰু এখেতে বহুত ভাল ভাল ব্লগ ভিডিঅ' বনায়। আৰু গেজেটত মই চেনেলটোৰ নাম কৈ দিয়া যশপুৰ ফান আছাম, যশপুৰ ফান আছাম। তোমালোকে এবাৰ চাবা প্লিজ, চেনেলটো লাইক ছাবস্ক্ৰাইব শ্বেয়াৰ কৰি দিবা। আশা কৰোঁ যাতে এখেতে আৰু ভাল ভিডিঅ' বনায়, তোমালোকৰ যদি আৰু প্ৰেৰণা দিয়ে, তোমালোকে যদি আৰু ছাবস্ক্ৰাইব কৰে, তেতিয়া এখেতে আৰু প্ৰেৰণা পাব আৰু আগলৈ আগবাঢ়ি যাবলৈ মানে কি বুলি সাহস পাব। তোমালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিবা আৰু লগতে আমাকো ছাবস্ক্ৰাইব কৰিবা। দেই কি কয়, দাদা চেনেলটো ছাবস্ক্ৰাইব কৰিব, বহুত ধুনীয়া ধুনীয়া মোৰ তিয়কৰ পৰা আহিছে এখেতে, ভাল লাগিছে। বহুত দূৰ দূৰৰ পৰা আহিছে, ল'ৰাবোৰ গোট খাইছে একেটা জেগাত, ভাল লাগিছে, ভাল লাগিছে। একচুৱেলি প্ৰথম প্ৰথম ক'ব বিচাৰোঁ, তোমালোক অহাৰ কাৰণে থেংক ইউ। লগ কৰিব বিচাৰি আহিলা, নগাঁৱৰ পৰা যোৰহাটত আহিছোঁ। যোৰহাটতনো কোন মানুহে, আপোন মানুহক লগ কৰিব লাগিব, মই কোনো হৈছে নিয়া নাই আহিছে যে সেইটো বহুত ভাল লাগিছে। তো ইয়াৰ চেনেলটো এবাৰ চাব, ধুনীয়া ধুনীয়া ব্লগ বনাই থাকে একেকে কেটেগৰী। মোক যদি এতিয়ালৈকে চিনি পোৱা নাই আপোনালোকে, ফৰকি আছাম এবাৰ ছাবস্ক্ৰাইব কৰিব। অসমত ব্লগটো আদৰি লওক, ব্লগাৰ আহিব লাগে ব্লগিংটো বহুত ধুনীয়া ধুনীয়া জেগা দেখা পায় আপোনালোকে। গতিকে এইখিনিয়ে ক'লোঁ, চবকে অহাৰ কাৰণে থেংক ইউ এবাৰ, থেংক ইউ গাইজ। ইমান অকমান ইমান লাষ্ট খাম বুলি ভবা নাছিলো দেই। আরে এনে গৈছে এফালে, আমাৰ লগত এতিয়া আছে সৌৰভ ব্লগ, বহুত ধুনীয়া ব্লগ বনায়। তোমালোকে চেনেলটো চাবা, ছাবস্ক্ৰাইব কৰিবা আৰু ভাল লাগিলে শ্বেয়াৰ কৰিবা। কিবা আৰু ভাল লাগিছে মিটামত আহি, ভাইটিয়ে আহিছে, ই ভাল লাগিছে মিটামত। আৰু আছামৰ দেখা বহুত ইউটিউবাৰ আহিছে আৰু ইয়াতে প্ৰেংক এটা হৈ গ'ল, চ' ভাল লাগিলে। আৰু ভাই চেনেলটো ছাবস্ক্ৰাইব কৰিবা, শ্বেয়াৰ কৰিবা আৰু ঘণ্টিটো দবাবা পূৰা, ঠিক আছে। চ' হাই, চ' এতিয়া আমাৰ লগত আছে ক্ৰিকেট ছুপাৰ ফেন্স এণ্ড ব্লগ, নিজৰ চেনেলটোৰ কথা কোৱা। মোৰ চেনেলটো ক্ৰিকেট ছুপাৰ ফেন্স এণ্ড ব্লগ। চ' মই ক্ৰিকেট আৰু কেতিয়াবা ব্লগ মাজে সময়ে দি থাকোঁ, আপোনালোকে চাব যদি ভিডিঅ' ভাল পায়। ভাই বহুত ভাল ভিডিঅ' বনায়, চ' চেনেলটো চাবা গৈ আৰু ছাবস্ক্ৰাইব কৰিবা, নতুন চেনেল হয়। চ' মোৰ লগত দিয়া আছে শ্যামন্ত ব্লগ ইউটিউব চেনেল, বহুত ধুনীয়া ধুনীয়া ব্লগ বনায় দাদাই। আপোনাক কেনেকুৱা আহিছে লাগিলে যোৰহাটলৈ? যোৰহাটত আহি মোৰ খুবেই ভাল লাগিলে, আৰু যোৰহাটৰ পৰিৱেশ খুবেই ধুনীয়া। আৰু আজি মিটআপত আহি ভাল লাগিলে, আৰু ভাইটিক লগ পাই ভাল লাগিলে। ভাইটিৰ এটা চেনেল আছে যশপুৰ ফান, আপোনালোকে গৈ ভিজিট কৰিব। চেনেলটো মই চাইছোঁ, খুব ভাল লাগিছে, আপোনালোকে চাওক আৰু ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিয়ক। আৰু মোৰ চেনেলটো চাব, ভাইটিয়ে লিংক ডেছক্ৰিপশ্যনত দি দিব, শ্যামন্তজ ব্লগ। আপোনালোকে গৈ ভিজিট কৰিব, ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব। থেংক ইউ, জয় আহোম।